আজিৰ আমি ভিডিঅ'টোত শিকিম যে BSNL টিউনছ আমি কেনেদৰে সেট কৰিব পাৰোঁ মানে ধৰি লওক ডায়ালাৰ টিউন এটা BSNL নম্বৰত কেনেদৰে সেট কৰিব পাৰি সেইটো আজি ভিডিঅ'টোত আমি শিকিম তো স্বাগতম জনাইছোঁ BNVUnplugৰ আন এটা নতুন ভিডিঅ'লৈকে তো প্ৰথমতে প্লে ষ্টৰত গৈ মাই BSNL টিউন এপ বুলি সাৰ্চ কৰিম তাৰপিছত ইয়াত যেটো প্ৰথমতে আহি যাব মাই BSNL টিউন বুলি সেইটো ইনষ্টল কৰিম তো ইনষ্টল কৰাৰ পাছত আমি নেক্সট প্ৰসেছখিনি চাই ল'ম 12.18 MB হয় ৰেটিং ঠিকে আছে 4.3 1 লাখ ৰিভিউ আছে তো 4 ৰ ওপৰত থাকিলে মই ভাবো যে ভাল ৰেটিং আছে তাৰপাছত আৰু ইয়াত 10 লাখ প্লাস ডাউনলোড হৈছে তো আমি ইনষ্টল হৈ গ'ল ইনষ্টল হোৱাৰ পাছত অপেনত আমি সিলেক্ট কৰিম তো ইয়াৰ এনিমেশনটো মোৰ পাৰ্সোনালি ভাল লাগিছে তো ইয়াত লগইনত আমি যেটো নম্বৰ টিউনটো দিব বিচাৰিছো বা যেটো নম্বৰত আমি এই এপটো ৰেজিষ্টাৰ কৰিব বিচাৰিছো সেই নম্বৰটো ইয়াত আমি লিখিম তো নম্বৰটো দিয়াৰ পাছত ওটিপি দিব আহিব তো ওটিপিটো আহা নাই এতিয়ালৈকে আহিলে আমি ইয়াত দিব পাৰিম তো ওটিপিটো আহি গ'ল তো ওটিপিটো আহাৰ পিছত আমি ইয়াত টাইপ কৰিম ওটিপিটো সাকসেসফুলি ভেৰিফাইড হোৱাৰ পাছত ইয়াত আমাক চুজ ইয়োৰ টিউন ল্যাঙ্গুৱেজ মানে ইয়াত গুটে মানে হিন্দী অকল সিলেক্ট কৰি লো আসামিছো সিলেক্ট কৰিলে ইংলিশ মানে এইকেইটাৰ তাত আহি যাব আৰু অটোমেটিক মানে যিকেইটা এইকেইটাৰ ৰিলেটেড ল্যাঙ্গুৱেজ ৰিলেটেড তাত আহি যাব যদি আমি ভাবো যে অকল অসমীয়াই লাগে তেতিয়া হলে আমি বাকিটা কাটি অকল অসমীয়াটো সিলেক্ট কৰিব পাৰো ধৰি লও মই প্ৰিফাৰ কৰো আসামিজ ইংলিশ আৰু হিন্দী তো এই দুটা আমি এই তিনটা সিলেক্ট কৰি ডানত সিলেক্ট কৰিম অলপত যে সিলেক্ট কৰিছিলো তো সেই হিচাপে মানে ইয়াত ৰিকমেন্ড আমাক কৰিছে যে অমুক গান এটা বৰ্তমান ট্ৰেন্ডিংত আছে তো সেইটাৰ পৰা আমি সিলেক্ট কৰিব পাৰো তো যেটো আমাৰ ভাল লাগে সেইটো আমি চাই লম তো ধৰি লোৱা হল যে এইটো ইয়াত বেষ্ট অফ 2021 হিন্দী ইয়াত দিছে আমি ইয়াত প্লে কৰিব পাৰো আৰু লগতে যদি ভাল লাগে তেতিয়াহলে আমি ইয়াত সেটত আমি সিলেক্ট কৰি সেটটো কৰিব পাৰো তো এনেকৈ ডিফল্টলি যিখিনি আহে আমি সেইখিনি ইয়াৰ পৰা ডাইৰেক্ট সিলেক্ট কৰিব পাৰো নাইবা আমি ষ্টৰত এনেকৈ সাৰ্চ কৰিব পাৰো যেটো আমাক লাগে সেইটো আমি ইয়াত সিলেক্ট কৰিব পাৰো যদি ধৰি লোৱা হল যে কিবা ইনস্ট্ৰুমেন্টাল লাগে ইনস্ট্ৰুমেন্টালটো সিলেক্ট কৰিলো এইবিলাক সব মিউজিক হয় যেটো মিউজিক আমাৰ ভাল লাগে এটো প্লে কৰিম প্ৰথমতে আকৌ যদি আমাক বেলেগ এটা লাগে ধৰি লোৱা হল জুবিন গাৰ্গৰ কিবা লাগে তো জুবিন গাৰ্গ তো জুবিন সিলেক্ট কৰাৰ পিছত ইয়াত আহিছে জুবিনৰ গানবিলাক তো যেটো লাগে হেতুত আমি সিলেক্ট কৰিম তো সিলেক্ট কৰাৰ পিছত এটা দুটা অপচন আছে এটা আছে প্লে কৰো তেতিয়া হলে আমি শুনিব পাৰিম যে ডাইৰেক্টটো কেনেকুৱা হয় আৰু সেটত আমি সিলেক্ট কৰাৰ পিছত আমি ইয়াত অপচন পাম যে সেট কৰিব কাৰণে তো সেট কৰি দিয়াৰ পিছত আমাৰ ইয়াত আহি যাব কংগ্ৰেচুলেশ্যন বুলি দিয়াৰ পাছত আমি জানিম যে আমাৰ এই ডায়ালাৰ টিউনটো বা BSNL টিউনটো আমাৰ মোবাইলটোত এক্টিভ হৈ যাব কিন্তু লগে লগে নহয় কিছু সময় টাইম লাগে তো সেই সময়খিনি হোৱাৰ পাছত আমাৰ ইয়াত অটোমেটিক BSNL টিউনটো আমি শুনা পাম তো আশা কৰিছো তোমালোকে এই ভিডিঅ'টোৰ পৰা জানিব পাৰিছা যে BSNL কেনেদৰে আমি ডায়ালাৰ টিউন বা হেলো টিউন আমি কেনেদৰে সেট কৰিব পাৰো যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহলে ভিডিঅ'টো লাইক কৰিলে হ'ল আৰু যদি এনেকুৱা ভিডিঅ' তোমালোকে পাছলৈকে চাব বিচাৰিছা তেনেহলে তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনত সিলেক্ট কৰি দিলে হ'ল ধন্যবাদ